ধলাই সমষ্টিৰ উপনিৰ্বাচন সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। উপনিৰ্বাচনত জয়লাভৰ বাবে বিৰোধীয়ে সৰ্বশক্তি প্ৰয়োগ কৰিব বুলি উল্লেখ কৰে এপিচিচিৰ সভাপতি গৰাকীয়ে। বিজেপিৰ দৰে কংগ্ৰেছৰ ধন বল নাই যদিও জনতাৰ শক্তিয়ে কংগ্ৰেছৰ মূল শক্তি বুলি উল্লেখ কৰে ভূপেন বৰাই। প্ৰসংগক্ৰমে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো আক্ৰমণৰ লক্ষ্য কৰি লৈ এপিচিচিৰ সভাপতি গৰাকীয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচন চলোৱাৰ প্ৰতিটো সমষ্টিতে বিজেপি পৰাভূত হোৱা বুলি কটাক্ষ ভূপেন বৰাৰ। অন্যতে টিকট বঞ্চিত হৈ দল ত্যাগ কৰা বিজেপি নেতা অমিয়কান্তি দাসৰ বাবে কংগ্ৰেছৰ দুৱাৰ খোলা আছে বুলিও ক'লে ভূপেন বৰাই। যিকোনো নিৰ্বাচনে এটা ৰাজনৈতিক দলে নিজৰ সামৰ্থ্য অনুযায়ী চেষ্টা কৰাৰ যেটা প্ৰয়োজন ওইটা আমাৰ পূৰা কৰিব। আমাৰ বিজেপিৰ ৰকম ধনবল নাই, চুপাৰী চিণ্ডিকেটৰ পইচা, ড্ৰাগছ বেপাৰৰ পইচা আমাৰ কংগ্ৰেছৰ কাছে নাই। আমাৰ জনতাৰ যিটো সিদ্ধান্ত হ'ব, জনতাৰ শক্তি আমাৰ শক্তি। মুখ্যমন্ত্ৰীয়েতো এতিয়ালৈকে ভাৰতবৰ্ষত যিমান জেগাত কেম্পেইনিং কৰিছে সব সমষ্টিতে ইলেকশ্যন হাৰিছে। এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি ৰাইজৰ অনাস্থা আহিছে, তেওঁৰ জনপ্ৰিয়তা কমিছে আৰু তেওঁ যলৈকে যাব তাতে বিজেপি হাৰিব। ঠিক সময়ে ওইটা বিজেপিকে চেলেঞ্জ দি আছে, কিন্তু ওইটা একেলা চেলেঞ্জ দিলে বৰাকে কিছু লাভ হ'ব না। বিজেপিকে যদি প্ৰতিহত কৰোঁতে হয় অমিয়কান্তি দাস মহাশয় এটা চিন্তা কৰোঁতে হ'ব যে কোনটা শক্তিৰ সংগে থাকিলে বিজেপিকে পৰাভূত কৰোঁতে পাৰিব। অমিয়কান্তি মহাশয়কে বিজেপি যিটো অন্যায় কৰিছে যে তাৰ সংগে যোগাযোগ হৈ আছে, যদি কংগ্ৰেছৰ সংগে যোগাযোগ কৰোঁতে চায় আমাৰ এটা কথা ৰাজহুৱাভাৱে প্ৰতিশ্ৰুতি দিছিল যে আমি যোগ্য ব্যক্তিকে যোগ্য সন্মান দিব, বাকী সিদ্ধান্ত তাই নিজে নিব।